আপোনাক মই হকিয়াই দিছো, আপুনি এবিলাক বন্ধ কৰক, আপুনি নহলে ভয়ংকৰ বিপদত পৰিব পাৰে। মই আপোনাক হকিয়াই দিছো, আপুনি এবিলাক আপোনাৰ ভণ্ডামি বন্ধ কৰক। আপুনি নিজকে কি বুলি ভাবিছে? আপুনি সমাজৰ কাৰণে কিবা কৰি দেখুৱাক যদি আপোনাৰ তেনেকুৱা হিম্মত আছে। মুছলমানৰ যি নামাজ দিয়ে স্পিকাৰ নমাই দিব লাগে, আজান বন্ধ কৰিব লাগে, গো হত্যা বন্ধ কৰিব লাগে। নাজিমা সুলতানা, এই সম্পৰ্কত কি ক'ব? হয়, মই এজনী সমাজ সেৱিকা হিচাপে মই সত্যৰঞ্জন বৰা ডাঙৰীয়াক প্ৰথমতে মই অনুৰোধ জনাওঁ যে আপুনি এনেকুৱা আমাৰ শংকৰাজানৰ দেশত আমাৰ ইমান মিলাপ্ৰীতিৰ মাজত জাতি ধৰ্মৰ মাজত ভেদাভেদৰ সৃষ্টি নকৰিব আপোনাক মই অনুৰোধ কৰিছোঁ। আপুনি নাভাবিব যে আমাৰ হিন্দু ধৰ্ম আৰু মুছলিম ধৰ্মৰ মাজত কাজিয়া লগাই আপুনি কিবা ফেমাছ কিবা হৈ যাব পাৰিব, আপুনি কেতিয়াও নাভাবিব। আপুনি মানৱ ধৰ্ম আগতে শিকক, তাৰপিছত আপুনি এইবিলাক কৰিব। আপুনি নিজকে কি বুলি ভাবিছে? আপুনি নিজকে ভাবি নল'ব যে গাত গেৰুৱা কাপোৰ লগাই মেৰিয়াই ল'লে যে আপুনি ভকত হৈ যাব বা তেনেকুৱা ফেমাছ হৈ যাব, আপুনি কেতিয়াও নাভাবিব। আপুনি সমাজৰ কাৰণে কি কৰিছে? আপুনি সমাজৰ কাৰণে কিবা কৰি দেখুৱাক যদি আপোনাৰ তেনেকুৱা হিম্মত আছে। মইতো সমাজৰ কাৰণে বহুত যিমানখিনি পাৰিছোঁ নিজৰ সাধ্য অনুসাৰে মই কৰিছোঁ, আপুনি সমাজৰ কাৰণে কৰক। বাঘে কি খায় নাখায় তাত আপোনাৰ চকু পৰে। দৰিদ্ৰতা লোকসকল যে এমুঠি অন্ন খাবলৈ নাপায়, ৰাস্তাত পৰি থাকে, তাত আপোনাৰ চকু নপৰে কিয়? সত্যৰঞ্জন বৰা ডাঙৰীয়া, মই আপোনাক সকিয়াই দিছোঁ, আপুনি এইবিলাক আপোনাৰ ভণ্ডামি বন্ধ কৰক, নহ'লে হয়তো আপোনাৰ কাৰণে অসমত ভয়ংকৰ পৰিস্থিতি হ'ব পাৰে। আপোনাক মই সকিয়াই দিছোঁ, আপুনি এইবিলাক বন্ধ কৰক, আপুনি নহ'লে ভয়ংকৰ বিপদত পৰিব পাৰে। আপোনাৰ এইবিলাক ৰাইজে ভাল পোৱা নাই।